ব্ৰহ্মপুত্ৰৰ নদীয়ে ভাবুকি কঢ়িয়াইছে দক্ষিণ শালমৰালৈ। দক্ষিণ শালমৰা সমষ্টিৰ বিভিন্ন প্ৰান্তত বৰষুণৰ ফলত আৰম্ভ হৈছে তীব্ৰ গৰাখহনীয়া। ইফালে খহনীয়া প্ৰতিৰোধৰ বাবে আমন্ত্ৰিত ধন আত্মসাত কৰাৰ অভিযোগ উঠিছে সাংসদ বদৰুদ্দিন আজমত, বিধায়ক ৱাজিদ আলী চৌধুৰীৰ বিৰুদ্ধে। নিৰ্বাচনৰ সময়ত পলুভণ্ডী জয়ৰ পিছতে উভতি নাচালে সমষ্টিবাসীক, যাৰ ফলত ক্ষুব্ধ হৈ পৰিছে সমষ্টিবাসী আৰু আমচুৱে সাংসদ আৰু বিধায়কৰ প্ৰতিমূৰ্তি ব্ৰহ্মপুত্ৰ নদীৰ বুকুত পেলাই প্ৰতিবাদ সাব্যস্ত কৰে। যে আমি বহুকেইবাৰ বছৰ ধৰি আমি গৰাখহনীয়া ধ্বংস হৈ আছোঁ, আমি ইয়াৰ প্ৰতিৰোধ ইয়াৰ আগতে বহুতবাৰ কৰিছোঁ, কিন্তু আজি দক্ষিণ শালমৰা সমষ্টিৰ পাটাঘাটা আঞ্চলিক আমচু সংগঠনৰ পৰা আমি বাৰম্বাৰে প্ৰতিৰোধ কৰি আছোঁ, আজিয়ে কৰিছোঁ। কিন্তু আমাৰ দেখা গৈছে যে এই সংসদ বদৰুদ্দিন আজমল ডাঙৰীয়া আৰু বিধায়ক ৱাজিদ আলী চৌধুৰী আৰু তেখেতৰ নিৰ্দেশমূলক কাম কৰি যোৱা পঞ্চায়তৰ সেই নিকৃষ্ট দুষ্কৰ্মা সেই জনপ্ৰতিনিধিসকলৰ কুকৰ্মৰ ফলত আজি আমাৰ দক্ষিণ শালমৰা সমষ্টিৰ টুমনি পাটাঘাটা, তাৰপিছত আছে মণিচৰ হাজিৰাট, এই চাৰি পাঁচটা গাঁও পঞ্চায়ত আজি আমি ধ্বংসৰ ইতিমধ্যে ধ্বংস হৈছে, একোৱে নাই। এতিয়া আমাৰ থকা ঠাইখিনি আছে আমাৰ বজাৰ, ঐতিহাসিক বজাৰ, শিক্ষা প্ৰতিষ্ঠান সকলো ইতিমধ্যে শেষ, আৰু নদী গৰাখহনীয়াক প্ৰতিৰোধ কৰাৰ কাৰণে চৰকাৰে 33 কোটি টকাৰ এটা আবণ্টন দিছিলে, আৰু এই টকাখিনি প্ৰায় অৰ্ধ পৰিমাণ টকাই আমাৰ সংসদ বদৰুদ্দিন আজমল ডাঙৰীয়া আৰু বিধায়ক ৱাজিদ আলী চৌধুৰীৰ নিৰ্দেশমৰ্মে পঞ্চায়তৰ সেই নিষ্কৰ্মা নিকৃষ্ট জাতিৰ সেই প্ৰতিনিধিসকলৰ কুকৰ্মই আজি সকলোবোৰ টকা আত্মসাত কৰিলে আৰু আমাক দিনক দিনে আমাৰ ধ্বংসৰ কবলত পেলাইছে। আগন্তুক নিৰ্বাচনত উচিত শিক্ষা দিয়া হ'ব বুলি হুংকাৰ দিলে স্থানীয় ৰাইজে। দক্ষিণ শালমৰাৰ পৰা ব্যুৰ' ৰিপৰ্ট, নেশ্যন টক্স 24।